ক্লাস করছ না সাইস ওলা আছে কর হাতে বিকাশো কি আর মান গাল হাত ঘাসনে ও মুটু লাস মুটু লাস না মুটু ও লাস হ্যালো এভরিওয়ান কি খবর আশা করো সকলো ভালে আছে আজি ব্লগটো স্টার্ট কৰিছো বকটা ঘৰৰ পৰা কৈছিল যোৱাটো ব্লগত যে আমি তেজপুৰৰ পৰা হিবহাগৰ আহিলে হিবহাগৰ নাজিৰ পৰা এতিয়া বকটালে আহিছো মানুহজনৰ ঘৰলে ডুব ঘৰলে মানে গতিকে ইয়াৰ পৰা ব্লগটো স্টার্ট কৰিছো এঠাইলে বিশেষ এঠাইলে যাবলৈ ওলাইছো তাৰ আগতে আপোনালোকে মোৰ শাহু শহু মানে মাহঁতক চাব বিচাৰি থাকে গতিকে অকণমান মই দেখাই থৈ যাওঁ পটাপট দেৰি হৈছে আহি ভালকৈ চিনাকি কৰাই দিম আৰু মাক এইকেইদিন পূৰা ফুৰাম বুলি ভাবিছোঁ আপোনালোকে আজি দেৰি হৈছে মুঠতে এতিয়া যাওঁ আৰু লগত কোন কোন যাব মই দেখাই থাকিম আৰু ক'লৈ গৈ আছোঁ সেইটো আপোনালোকে গম পাই থাকিব এয়া দেউতাকো পুটুককৈ দেখাই দিছে হ'ব এয়া আমাৰ দেউতা কিনো নহয় ভিডিঅ' কৃষ্ণ কৈ দিয়ক কৃষ্ণ কৈ দিয়ক হ'ব এতিয়া গৈ থাকোঁ আৰু লগত আমাৰ অংকিতা যাব আৰু বৈষ্ণৱ মানে ককায়েকৰ তাত আছে অলৰেডি আমি য'ত যাম বুলি ভাবিছোঁ গৈ আছোঁ আপোনালোকক কৈ আছোঁ ক'ত গৈ আছোঁ এতিয়া জোপনা খুলিবলৈ আহি আছোঁ যোৱা বছৰ মই এটা সমৰ কলা সম্বন্ধীয় মানে টাইকোৱনডো কেৰাটেৰ বৰ্তমান নৱপ্ৰজন্ম কিমান বেছি প্ৰয়োজন সেইটো বিষয়ত মই এটা ভিডিঅ' বনাইছিলোঁ তাৰে এটা প্ৰশিক্ষণ কেন্দ্ৰলৈ গৈ আছোঁ মানে কৰ্মশালা চলি আছে আমাৰ ডাঙৰটো বৈষ্ণৱৰ ককায়েক মানে আমাৰ ভাইটি ল'ৰাটো তাতে আছে সকলোবিলাক দেখাই থাকিম বুলি ভাবিছোঁ আইঅ' মা অঁ প্ৰণৱ আমাৰ এজনী অংকিতা চবতকৈ আমাৰ টিকলিজনী চাওঁ মুখখন বহুত দিন দেখুৱা নাই চাওঁ জীয়ৰী ছোৱালীজনী কালি আমাৰ আহিয়ে চিধা একদম ককাইকে প্ৰেক্টিছ কৰাই দিছে যি শিকিছে সি টাইকোৱনডো ঘৰত মই ফটো এটা পোষ্ট এটাও দিছিলোঁ একদম মজা শিকিছে আৰু এয়া আমাৰ বৈষ্ণৱৰ দেউতাকৰ খাচ পাৰ্টনাৰ প্ৰসাদ দা বকটাৰ ঢেকেৰী চিগাত হৈ আছে এই প্ৰশিক্ষণ কৰ্মশালাটো এয়া পোষ্টাৰখন অকণমান জুম কৰি দেখাই দিছোঁ কেৰাটে প্ৰশিক্ষণ কেন্দ্ৰ এডমিশ্যন অ'পেন হৈ আছে আমাৰজন মানে বৈষ্ণৱৰ ককাকেইজন দেই পলভিত এয়া অভিভাৱকসকল ধুনীয়াকৈ বহি আছে মুঠতে এটা ধুনীয়া পৰিৱেশ আৰু সঁচা অৰ্থত এটা জীৱন ৰক্ষক কলা বুলি ক'ব লাগিব এইটো কাৰণে কৈছোঁ প্ৰশিক্ষণটো মই বহুত দেৰি চাই থাকিলোঁ তেতিয়া গম পালোঁ ইয়াতে আচলতে এটেক কৰাতকৈ যে প্ৰটেক কৰাৰ ওপৰত নিজকে বেছি প্ৰাধান্য দিয়া হয় আৰু নিজকে প্ৰটেকশ্যন দিয়াটো আজিৰ যুগত কিমান প্ৰয়োজনীয় নকলেও হ'ব আৰু কৰিব পাৰিবাতো কিয় নোৱাৰিবা তোমাক শিকাব টিচাৰে তেতিয়াহে পাৰিবা হয় নহয় পাৰিবানে দাদাৰ লগত থিয় কৰি দিবা দাদাৰ লগত থিয় কৰি দিলে ইয়াত থাকি যাব লাগিব আমি নাথাকিলে থাকিবা জানো তুমি ইয়াতে যথেষ্ট সময় থাকিলোঁ খেল চালোঁ সঁচাকৈ এটা বহুত ধুনীয়া অনুভৱ ওচৰ পাজৰ যদি ঢেকেৰী চিকাত কৰ্মশালাটো হৈছিলে আৰু ইয়াতে নেমুগুৰি শিকায় তেনেকৈ কেইবা ঠাইতো ওচৰ পাজৰে শিকায় বকটা আপোনালোকে যদি কণ্টেক্ট কৰিব বিচাৰে বা নিজৰ ল'ৰা ছোৱালীক শিকাব বিচাৰে তেনেহ'লে এই নম্বৰটোত কণ্টেক্ট কৰিব পাৰে আমি ক'ত যাওঁ মণিঘৰত আৰু এতিয়া গৈ আছোঁ গাঁৱলৈ আমাৰ মানে খুৰাহঁতৰ ঘৰলৈ আগত বহুতবাৰ দেখাইছোঁ গাঁওখন খুব ধুনীয়া এখন মৰমীয়াল গাঁও হয় সকলো মানে একদম মৰমেৰে মানে মিলা প্ৰীতিৰে থকা এখন গাঁৱলৈ যাওঁ এতিয়া মানে আমাৰ নিজৰ গাঁৱলৈ ধৰি লৈছোঁ মিঠাই এইখিনি তাৰপিছতে এখন বিশেষ কিতাপ সুৰক্ষিত মাতৃত্ব সুস্থ নৱজাতক আগত মই এখন কিতাপ মই ৰিভিউ দিছিলোঁ চাবগৈ ভিডিঅ'টো মোৰ প্ৰেগনেঞ্চিৰ সময়ত পঢ়া সকলো লৈ লৈছোঁ এখন প্ৰয়োজন হৈছে বোলে গাঁৱত এতিয়া আমি পাই গ'লো সি ভণ্টি গো বাবা এতিয়া কৈ দিয়া তোমাৰ নামটো কি তিনিচুকীয়া নাথ আমালৈ মনত পৰিছিলে নে পৰিছিলে কিমান মনত পৰিছিলে তুমি মোলৈ ফোনে নকৰা দেখোন কেলৈ ফোন নকৰা হে অ মায়ে নিদিয়ে ৰ মাজনীক আজি ঠিকছে দিম মই দেই হ'বনে আৰু বেটীজনী ফোন কৰিব নিদিয়ে বৌমা ক'লে হয়নে মোৰ চুমু এটা দিয়া অঁ অ'কে আৰু আজি ন ভূঁই আছে খুৰীহঁত ৰুবলৈতো নাপালি এতিয়া আমি খাম ন ভূঁই মানে খুৰী মানে মই খুৰী দেই আগত দেখাইছোঁ বাৰু আৰু এতিয়া ধুনীয়াকৈ ন ভূঁই ভাত খাই লওঁ ৰুব খাই আছে খুৰীহঁত বহি আছে চবেই মানে খাই মেলি আজৰি আমি পিছতীয়া হয় অঁ ক
ওকে বেটি খালা নে বেটি মোবা এটা খাই লওয়া এটা বা খাই লওয়া এটা বা এটা বা ওকে সাকে জীবনৰ সবতকে শ্রেষ্ঠতম কাল বুলি যদি কোৱা হয় হৈখব কালকে কোৱা হয় তাৰ কাৰণটো হৈছে এবিলাকে সৰু সৰু আনন্দ বিলাগতে আসলতে হুক বিচাৰি পোৱাটোৱে জীৱনৰ প্ৰকৃত উদ্দেশ্য হ'ব লাগে দুখ বিলাক ন দুখ ন কাৰ না থাকে নহয় নে ভিডিওটো এটো কাৰণে হাসি থৈছো যাতে ইহতি ককায়েক ভনীয়েকে পাছত যদি কাজিয়া লাগে তেনে হলে এই ভিডিওটো চাবলৈ দেখাবলৈ মানে ভাল হ'ব নে কি কয় আৰু তৎক্ষণাত গেটা চেঞ্জ হৈ গ'ল আৰু এইটো ড্ৰেছত এতিয়া যাব ক'ত যাওঁ বুলি কঠীয়া তুলিবলৈ আমাৰ বৈষ্ণৱ শুই গ'ল আমাৰ বেটি খুৱাইছিলোঁ এইটো নুশুলে এতিয়া বৌমাকৰ লগত বোলে কঠীয়া তুলিবলৈ যায় এইফালে চাওক ব্ৰইলাৰ গঁৰাল কিমান ডাঙৰ ব্ৰইলাৰ ফাৰ্ম আমাৰ ভাইটিহঁতে কৰা ব্ৰইলাৰ খেতি আৰু ইফালেও আছে ব্ৰইলাৰ গঁৰাল ব'লা বেবি ব'লা ভালকৈ যোৱা কোনফালে অঁ সেইফালে চাইনি খুৰি খোৱা আছে ইচ্ছাম চুলিখিনি দেখিছে নে পিছৰখিনি অ চুমকি পিছৰখিনি বান্ধিবলৈ নিদিয়ে থাকিব দিছে আমাৰ এগৰাকী ৰোৱনীয়ে কঠীয়া তুলি আছে পিছে মই ৰুবলৈ নাপাওঁ চাগে আই থিংক সেইকাৰণে যাবগৈ লাগিব এতিয়া তোলাচোন চাওঁ পাৰানে ইউ ছোৱালীজনী পাইছে দেই ইউ পাইছে আকৌ এনেকৈ ধৰি থাকা ধৰা দুই ঘণ্টা ধৰা এতিয়া ওলাইছোনে মই ওলাইছা অ'কে ওলাই হৈছে নে চাই ওলাই হৈছে ইমান সোনকালে হাত ভাছেনে আমাৰ চুমকিয়ে দেখিবলৈ বেয়া হৈ আছোঁ বুলি ভিডিঅ' কৰিবলৈ দিয়া নাই আচলতে এই গাঁৱৰ সহজ সৰল মনবিলাকে গমেই নাপায় যে যান্ত্ৰিকতাৰ পৃথিৱীখনত এইবিলাকেই আচলতে এটা এটা প্ৰকৃত সঁচা ছবি আটোম টুকাৰিকৈ মেখেলা চাদৰযোৰ পিন্ধি মেকআপ অলপমান ঘঁহি ৰোৱনীৰ আদৰ্শ দেখাই ফটো মৰাতকৈ এনেকুৱা ধৰণৰ ভিডিঅ' বা ফটোসমূহ আচলতে বহুত ওপৰত এয়া খুৰীয়ে চৰবত আনি দিছে নেমু চৰবত গৰমত একদম বঢ়িয়া এই কিছুমান কঠীয়া যে ন ইমান যে মানে হেৰি থাকে ন টান টান থাকে একদম পানী থাকে টানিবলৈ যোৱা বছৰ আমি টানিছিলোঁ যোৱা বছৰ মই ইয়াত আছিলোঁ এইখিনি কঠীয়া যে ইমান কোমল এয়া চাওক এয়া কিমান কোমল বা এনেকৈ এনেকৈ মাৰি দিলে হৈ যায় মইতো আজিহে আৰু কৰিব নাপাওঁ সেইকাৰণে আজি ঠিকছে কঠীয়া তুলি লৈছোঁ মই এইজনী কেমেৰালৈ ফেচ নকৰা মানুহ দেই এইজনী চুমকি আৰু সেইজনী চাইনি চাইনি নেষ্টত আছে অকণমান আমাৰ এইফালে আহি গ'ল দেই মহাশয় বৈষ্ণৱ এতিয়া কঠীয়া তুলিব পাৰিবা নে পিঞ্চি অথনি বা তুলি আছে তুলিবা নে নতুলা এইজনী টিকলিজনী আহিছে বাবা আমাৰ বেটি একদম স্মাৰ্ট হৈ গৈছে স্কুললৈ গৈ আমি এতিয়া একেবাৰে কঠীয়া চঠিয়া তুলি গা চা ধুই আহিলোঁ ন বেটি গাঁৱলৈ আহি আমাৰ এনেকুৱাই হয় পূৰা ফূৰ্তি তামাচা তেনেকৈ গুচি গৈছে ল'ৰাটোৰ ঘৰত আকৌ ভাতৰ যোগাৰ কৰিছে পিছবেলাটো খালোহিয়ে এতিয়া গোটেই দিনটো আজি ইয়াতে কৰিম মাহঁতো এইফালে নামলৈ গৈছে বুলি আৰু এতিয়া বনাবলৈ লৈছোঁ কি বনাবলৈ লৈছোঁ জানেনে এয়া মাছ সৰু মাছ এতিয়া চালনীত হেৰি কৰা আছে এতিয়া খৰিচাৰ লগত বনাম একদম ফেভৰেট গাঁৱৰ একেবাৰে থলুৱা খাদ্য আজি বনাম বহুত দিনৰ মূৰত অকণমানকৈ ৰেচিপিটো শ্বেয়াৰ কৰি দিছোঁ তেল দি দিছোঁ কেৰাহী তাৰ পাছত সৰু মাছখিনি ডাইৰেক্ট দি দিছোঁ তেল পকাৰ পাছত সৰু মাছখিনি আগে ভাজি ল'ম তাৰ পাছত খৰিচাখিনি মানে বেলেগ বেলেগকৈ ভাজিম কিছুমানে খৰিচা খাব পাৰে নাখাব পাৰে তাৰপিছত জলকীয়া মজাকৈ দি দিম এয়া খৰিচাও অলপমান দি দিছোঁ আচলতে জোখমতে দিব লাগে কিমানখিনি মানুহ হয় আৰু অকল খৰিচাও যদি এনেকৈ জলকীয়াৰ লগত ভাজি খায় তেতিয়াও মই ভাল পাওঁ কিন্তু আপোনালোকে কোনে কোনে খৰিচা খাই ভাল পায় ক'বচোন আৰু এতিয়া ৰেডি হৈ গৈছে এফালে খৰিচা দিয়া আৰু এফালে নিদিয়া গুড মৰ্ণিং অ' আজি হৈছে নেক্সট ডে এতিয়া ভাত পানী খাই উঠি দুপৰীয়া হ'লহি মোৰ ভিডিঅ'টো এণ্ডিং কৰিবলৈ থাকিলে সেইকাৰণে বুলি এইটো সময়তে এণ্ডিং কৰি দিওঁ কেনেকুৱা পাইছে জনাব অলপমান গাঁৱলীয়া পৰিৱেশ কিবা কিবি অলপ দেখাবলৈ চেষ্টা কৰিলোঁ
আগতো কৈছোঁ এতিয়াও কৈছোঁ যে গাঁৱলৈ আহিলে বা শিৱসাগৰলৈ আহিলে যে ইনফৰ্মেটিভ ভিডিঅ' ইমানকৈ বনাই থাকিব নোৱাৰে, প্লিজ বেয়া নাপাব। এতিয়া তেজপুৰ যামেই দুদিনমানৰ পিছত, দুয়োটাই পূৰা খেলি আছে, ককায়েক ভায়েক মিলি এতিয়া খেলি আছে মাটি খেল। আমাৰ বৈষ্ণৱ আহি গ'লে ইয়াতো এটা বেলেগ ৰূপ হয়, তাতো এটা বেলেগ ৰূপ হয়, ইয়াতে মাটি খেলি মানে বেলেগ ভাল পায়। কিন্তু আইনাকৰ ঘৰতো খেলিছে দেখিছে। এতিয়া আমাৰ পলভিতে আমাৰ বৈষ্ণৱৰ দাদাটোৱে মোলৈ কিবা এটা বনাইছে, কি বনাইছে মিল্কশ্বেক, এইটো দেখিছোঁ দেই, এইটো তুমিও এটা কেক বনাই থৈছা নি বোলে, ৱা কোনটোনো, এইটো কেক মই কাটিম এতিয়া দেই। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে দিয়ে সুকন্যা, হেপি বাৰ্থডে টু ইউ, আম নাম খাই দিয়া খাই দিয়া, আম নাম আৰু ধুনীয়াকৈ খাম দেই মিল্কশ্বেক, এতিয়া খাইলোঁ দেই। মানে ককায়েকে যি কৰে সেইটোৱে কৰিব লাগে, আমাৰ ককায়েক বৈষ্ণৱৰ কাৰণে ককায়েক হিৰো হয়নে বেবি, হে হিৰো দাদাটোৱে এতিয়া ভাল কাম কৰিব লাগিব, তেতিয়াহে ভাইটিটোৱে কৰিব হয়নে। আজি ভিডিঅ'টো ইমানেই, যদি ভিডিঅ'টো অকণমান হ'লেও ভাল লাগিছে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব দেই। অ'কে সবেই এতিয়া মিলি জুলি কি কম, এতিয়া 1 2 3 গ' বাই বাই।